এখন হিৰো কাৰিজমা R হয়। আপোনালোকক দেখাই দিছোঁ কমপ্লিট ভিডিঅ'টো। এই দেখিছেনে R হয়। ইয়াৰ প্ৰথমত ফ্ৰণ্টৰ ডিছ ৰিয়াৰ ডিছ নাছিলে, মই ৰিয়াৰ ডিছ ফিটিং কৰিলোঁ ZMR। এতিয়া মই বেক লাইট এছেম্বলিটোত য'ত তেল পিনিয়ন থাকে, মই এতিয়া আপোনাৰ বেলেগ ZMR ফিটিং কৰিম। আপোনালোকে সকলোৱে চাব আৰু ভিডিঅ'টো কেনেকুৱা পালে সকলোৱে জনাব কমেণ্টৰ যোগেদি। আহক কমপ্লিট ভিডিঅ'টো মাজলৈ যাওঁ। লগতে WB অট'মোবাইলছৰ তৰফৰ পৰা সকলোকে স্বাগতম জনাইছোঁ। আহক সম্পূৰ্ণ ভিডিঅ'টো চাওক। খোলা হ'ল, এতিয়া মই এছেম্বলিটোত ফিটিং কৰিম, সকলোৱে চাব। বন্ধুসকল চাওক, এতিয়া কমপ্লিট মই লগাইছোঁ। এইটো ZMR ৰেগুলেটাৰটো অকণ বেকত থাকে, ইয়াত থাকে। সেইটো কাৰণে এই ছিগনেলাৰটো যিটো হোল্ডাৰ আছে, এই হোল্ডাৰটো ইয়াত লাগি গৈছে। ইয়াক মই অকণমান কাটি দিম। আহক ভিডিঅ'টো মাজলৈ। এতিয়া মই কাটিম। এতিয়া চক কটা কমপ্লিট হৈ গ'ল। এতিয়া বহি যাব, চাব দেই। মই দেখাইছোঁ, এয়া বহি গ'ল নে? এতিয়া মই কমপ্লিট ফিটিং কৰিম। এতিয়া হ'ল, লাগিলে হ'ল। এতিয়া চকে যাব লগাব লাগিব ৰ, চকে যাব লগা, চকে যাব লগা। সেইটো লগাবি ৰ, চকে যাব লগা, অফ কৰি দে। বন্ধুসকল ফাইনেলি মই গাড়ীখন ওলোৱাই দিলোঁ। আপোনালোকৰ লুকটো দেখাই দিছোঁ কেনেকুৱা লাগিছে চব। চেহেৰা বেলেগ কৰি দিলোঁ আৰু কেনেকুৱা লাগিছে সকলোৱে কমেণ্টৰ জৰিয়তে দেখাব। এখেত বাইকৰ মালিক, মোৰ ভাইটি হয়। চবেই মিলি সহযোগ কৰি বাইকখন কমপ্লিট কৰিলোঁ আৰু কমপ্লিট ফুল ফটোখন চব দেখিছেনে, এনেকুৱা গেটআপ হৈ গ'ল। আৰু যিমান পাৰে ভিডিঅ'টো শ্বেয়াৰ কৰিব, লাইক কৰিব, কমেণ্ট কৰিব আৰু এনেকুৱা নতুন ভিডিঅ' পাবৰ বাবে ধন্যবাদ থাকিল।